সিগনেচাৰ প্ৰজেক্টৰ অধীনত এৰে ৰাস্তাটোৰ মানে কাম কৰিছিল, কোন ঠিকাদাৰে কৰিছে কি কৰিছে আমি গম নাপাওঁ। আৰু মানে কি স্কিমৰ ৰাস্তা বা এইটো কিমান টকা ইয়াত চেংচন হৈছে বা কি মেৰি হৈছে সেইখিনি কথা আমি নাজানো। আমি মানে এই গাঁওবাসী হিচাপে বা এই ৰাস্তাটোৰে আমি অহা যোৱা কৰি থাকোঁ, গতিকে আমি এইটো কথা জানো যে আমাৰ কামটো ভাল হ'ব লাগে। এতিয়া চৰকাৰী ধনৰ খৰচ চৰকাৰী ধন খৰচ কৰি ৰাস্তাটো বনাইছে, গতিকে এই ৰাস্তাটো হ'ব লাগে, সুন্দৰ হ'ব লাগে আৰু এই ৰাস্তাটো ৰাইজৰ ব্যৱহাৰৰ উপযোগী হ'ব লাগে। আজি ৰাস্তাটো কমপ্লিট হোৱাৰ মানে তিনিদিন হ'ল, আজি তিনিদিন আগত তেওঁলোকে কাৰ্পেটিং কৰি ৰাস্তাটো মানে সম্পূৰ্ণ কৰি থৈ গৈছে। গতিকে কিন্তু আজি তিনিদিনৰ পিছতে আপুনি আপুনি চাওক, এফালে লক্ষ্য কৰক যে ৰাস্তাটোত এটা প্ৰকাণ্ড গাঁত হৈ গৈছে আৰু এইটো বহুত তলৰ পৰা ইতিমধ্যে মানে হেৰি হৈছে। গতিকে এইখিনি যেতিয়া একদম মানে বিপদ সংকুল আৰু ইয়াত যদি মানে হেৰি হয় তেতিয়াহ'লে এইটো মানে এটা দুৰ্ঘটনাপ্ৰৱণ মানে সমস্যা হৈ থাকিব বা হৈ আছে এতিয়ালৈ। গতিকে আমি এইটো মানে ইয়াৰ আপোনাৰ চেনেলৰ জৰিয়তে আমি কৰ্তৃপক্ষক জনাব খোজোঁ যে এই ৰাস্তাটো নিৰ্মাণৰ ক্ষেত্ৰত মানে টপ টু বটম যিসকল মানে কম্পিটেণ্ট অথৰিটি যোন আছে তেওঁলোকে এই কথাটোত গুৰুত্ব দিয়ক আৰু ৰাস্তাটো আমাক পুনৰ নিৰ্মাণ কৰি দিয়ক, আৰু তেতিয়া মই ভাবোঁ তেতিয়াহে ৰাইজৰ উপকাৰ সাধন কৰা হ'ব। আমি বিভিন্ন সময়ে আমি চৰকাৰৰ বৰমূৰীয়াসকলৰ আমি মানে ভাষণ শুনো, মিটিঙত তেখেতসকলৰ সুন্দৰ সুন্দৰ বক্তৃতাও আমি শুনিব পাওঁ আৰু এইটো কথা মানে কয় তাৰমানে তেখেতসকলে যে মানে ৰাইজৰ পইচা ৰাইজৰ কাৰণে মানে সঠিকভাৱে মানে খৰচ কৰা হ'ব, সঠিকভাৱে প্ৰয়োগ কৰা হ'ব। আৰু তাৰ আজি এইটো নমুনা দেখি পেলাই তাৰ মানে একজন নাগৰিক হিচাপে মই বৰ লাজ পাইছোঁ কথাটোত।